অনিচুকৈ অসমৰ দুগৰাকীকৈ খেলুৱৈ আচলতে ভাৰতীয় মূল দলত স্থান পাবলৈ সক্ষম হৈছে। মহিলা ক্ৰিকেট দলৰ মূল দলত স্থান লাভ কৰিছে জিন্তিমণি কলিতায়ো। মঙলৈ জিন্তিমণি কলিতাই এই স্থান লাভ কৰাৰ পিছতে আচলতে পৰিয়ালৰ লগতে মঙলৈবাসী উৎফুল্লিত হৈ পৰিছে। আমি জিন্তিমণি কলিতাৰ বাসগৃহত উপস্থিত আছোঁ। আমি পৰিয়ালৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম, লগতে স্থানীয় লোক আছে তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম। জিন্তিমণি কলিতাই মঙলৈ ষ্টেডিয়ামত আচলতে প্ৰথমে যি অনুশীলন কৰিব গৈছিল ভাতৃৰ সৈতে খেলিবলৈ গৈছিল, বল অনা নিয়া কৰিছিল আৰু তাৰপিছতেই অনুশীলন আৰম্ভ কৰিছিল। ভাল খেল প্ৰদৰ্শন কৰাৰ কাৰণে প্ৰশিক্ষণ প্ৰদান কৰিছিল জিন্তিমণি কলিতাক আৰু ইয়াৰ পিছতেই আচলতে দুপে দুপে আগবাঢ়ি গৈছে জিন্তিমণি কলিতা। প্ৰথমতে আই পি এলত স্থান লাভ কৰিছিল, যাৰ পিছতেই এতিয়া দেখিবলৈ পোৱা গ'ল যে ভাৰতীয় মূল দলত স্থান লাভ কৰিবলৈ সক্ষম হৈছে। ষ্টেডিয়ামত প্ৰশিক্ষণ লৈছিল, তাৰপিছতে ক্ৰমাগতভাৱে আগবাঢ়ি গৈ আছে জিন্তিমণি কলিতা। কি ধৰণে তাই খেলিবলৈ আৰম্ভ কৰিছিল জনাব নেকি? জিন্তিয়ে মানে সৰুতে ভায়েককে লৈ গৈছিলে, তাই ষ্টেডিয়ামত গৈছিল, ভায়েককহে এডমিশ্যন দিছিলে একচুৱেলি। কিন্তু তাইৰ খেলা খুব হেঁপাহ আছিল, তাই হেঁপাহৰ কাৰণে ভায়েকক দিছিলে আৰু যাই কিনে তাতে তাই খেলি থাকে সিহঁতৰ লগতে, ল'ৰাকেইটাৰ লগত খেলি কিনে তাই মানে যেতিয়া নেকি ষ্টেটৰ পৰা ছোৱালী বিচাৰিছিলে, তো আমাৰ দৰং ডিষ্ট্ৰিক্টৰ মঙলৈ পৰা এনেকৈ ছোৱালী পঠাইছিলে আৰু তাতে যাই তাই মানে ফাৰ্ষ্ট মানে সুবিধাকণ পায় আৰু অসম ক্ৰিকেটত মানে যিটো সুবিধা পালে আৰু এনেকৈ তাই আগবাঢ়ি গ'ল। আই পি এলতো স্থান পালে, তাতে তাই ডাব্লিউ বি এলতো তাই স্থান পালে, নীতা আম্বানী মেমৰ দলত পালে, তাৰপাছত এতিয়া আকৌ ইণ্ডিয়া মানে এ টিমত তাই স্থান পাইছে, বহুত ভাল লাগিছে আৰু। এতিয়া কি তাইক কথা পাতিছে তাইৰ লগত? তাইৰ লগত কথা পাতি তাইয়ে খবৰটো দিলে, কালি দুপৰীয়া তাই ফোন কৰিছে, মা মই ইণ্ডিয়া টিমত ছিট পাইছোঁ, ইংলেণ্ড মানে ইণ্ডিয়া ভি এছ ইংলেণ্ডৰ লগত যিখন শৃংখলা হ'ব তাতে ছিট পাইছোঁ বুলি কৈছে। ভাল লাগিলে আৰু খবৰটো শুনি। তাই লক্ষ্ণৌতে আছে এতিয়া। তাই ঘৰৰ পৰা 9 তাৰিখে গৈছিলে, 9 তাৰিখে মানে আমাৰ আমাৰ অসমৰ 23ৰ কেম্প চলি আছিলে, তাৰপৰা তাই আকৌ ইণ্ডিয়া এইটো জুনিয়ৰত পালে, তাতে খেলিব গৈছিলে লক্ষ্ণৌত, লক্ষ্ণৌত যাই কিনে এইটো খবৰ পাইছে। নিশ্চয়কৈ কি ক'ব যে মঙলৈ যি স্পৰ্টছ এছ'চিয়েশ্যনৰ যি ষ্টেডিয়াম তাতে প্ৰশিক্ষণ লৈছিল আৰু আজি অসমৰ কাৰণে গৌৰৱ হয়। আজি ক'বলৈ গ'লে খুব আনন্দৰ কথা যে মঙলদৈ ক্ৰীড়া সন্থাৰ পদক বুলি ক'ব লাগিব জিন্তিমণি। মঙলদৈ ক্ৰীড়া সন্থাৰ সেইখন ষ্টেডিয়ামতেই দৈনিক অনুশীলন কৰি আজি কঠোৰ অনুশীলন আৰু একাগ্ৰতাৰে খেলি জিন্তিমণি কলিতাই আজি ভাৰতীয় মহিলা দলত স্থান লাভ কৰিছে। তেখেতে আৰু দুদিন পিছতে ভাৰতীয় জাৰ্চি পৰিধান কৰি পেলাই ইংলেণ্ডৰ বিপক্ষে তেখেতে খেলিব, গতিকে ইয়াতকৈ আৰু আমাৰ ডাঙৰ কথা নাই। দুপত দুপে আচলতে জিন্তিমণি আগবাঢ়ি গৈছে, ক্লাছ 7ৰ পৰা তাই খেল ক্ৰিকেটৰ হাতত মানে বেট বল লৈছিলে, ক্ৰিকেট বেট বল আৰু লৈ পেলাই কঠোৰ অনুশীলন কৰি তাই আনকি মাক বাপেকে ভবা নাছিল যে আজি জিন্তিমণি ভাৰতীয় দলত স্থান লাভ কৰিব। কিন্তু তাইৰ যি মানে উদ্যোগামী তেওঁৰ যিটো প্ৰচেষ্টা, এই প্ৰচেষ্টাই কিন্তু তেখেতক যথেষ্ট সহায় কৰিছে। আৰু আপোনালোকে গম পায় যে ডাব্লিউ পি এল উইমেন্স যিখন প্ৰিমিয়াৰ লীগ হৈছিলে তাত তেওঁ মুম্বাই ইণ্ডিয়ানছত নীতা আম্বানীৰ দলতো খেলিছিলে আৰু ভাল প্ৰদৰ্শন কৰিছে, তাত যথেষ্ট ভাল প্ৰদৰ্শন কৰিছে। আৰু ভাৰতীয় যিখন নেশ্যনেল পৰ্যায়ৰ উমেন্সৰ খেল হৈছিলে ক্ৰিকেট, আৰু তাত তেখেতে অসম দলক নেতৃত্ব বহন কৰি পেলাই সুন্দৰ প্ৰদৰ্শন কৰিছিল। এইবিলাকৰ পৰাই তেখেতে আজি লক্ষ্ণৌত এতিয়া বৰ্তমান তেওঁ খেলি আছে। এই খেলি থকা সময়তে জিন্তিমণিয়ে খবৰ পাইছে যে তেখেতে ভাৰতীয় মহিলা দলত সুযোগ লাভ কৰিছে। এইটো ইয়াতকৈ আৰু আমাৰ কাৰণে ডাঙৰ আৰু আনন্দৰ বতৰা নাই। আমি আশা ৰাখিছোঁ যে জিন্তিমণিৰ এই আদৰ্শই অনাগত দিনত আৰু যিসকল উঠি অহা খেলুৱৈ আছে এই খেলুৱৈসকলকো অধিক উৎসাহিত কৰিব। মই এটা কথা ক'বলৈ গৈছোঁ যে জিন্তিমণি পঢ়া শুনাত বৰ বেছি ভাল নহয়, বহুত চোকা ছোৱালী নহয়, কিন্তু জিন্তিমণিৰ যিটো আজি উত্থান, এই উত্থানে কিন্তু তাইক বহুত উচ্চ আসনত চাকৰি পাবৰ কাৰণে সক্ষম হ'ব। কিন্তু পঢ়া শুনাৰ লগতে খেলা ধূলাও যদি আমাৰ ল'ৰা ছোৱালীয়ে কৰি যায় তেতিয়াহ'লে নিশ্চয় এই ভাল আসন পাব। আৰু এইটো এটা কেৰিয়াৰ গঢ়াৰ এটা এয়া আৰু কেৰিয়াৰ গঢ়িব পাৰে খেলৰ জৰিয়তে। নিশ্চয়কৈ আপোনাৰ যিহেতু পঢ়াৰ কথা ওলাইছে, আমি পিতৃৰ সৈতে আছে, আমি কথা পাতিবলৈ চেষ্টা কৰিম। তাইক সৰুতে ক'ত পঢ়িছিল? সৰুতে শংকৰদেৱত পঢ়াইছিলোঁ আৰু শংকৰদেৱ তাৰপিছত মই তাইক গাৰ্লছত দিছোঁ, মেট্ৰিক এইটৰ বাবে হেৰি দিছোঁ আপোনাৰ গাৰ্লছত দিছোঁ। বাকী তেনেকৈ পঢ়িছিল, পঢ়াত অলপমান মানে কেঁচা আপোনাৰ খেলাত বেছি হেৰি হৈ গ'লতো, গোটেই তথাপিতো সেনেকৈ পাছ কৰি হায়াৰ ছেকেণ্ডেৰীটো পাছ কৰিলে, তাৰপিছত ডিগ্ৰী ছেকেণ্ড ছেমিষ্টাৰ দি দিছোঁ, সেইখিনিয়ে পাইছে আৰু বৰ্তমান। আৰু বাকীখিনি কালি ৰিজাল্ট ওলাই ভাল লাগিছে আমাৰ, আৰু গোটেইখিনি মঙলবাসীৰ বা আমাৰ অসমবাসী এটা অসমবাসী বুলিলে নকওঁ বাৰু, মঙলবাসীয়ে সহায় সহযোগ কৰাৰ কাৰণে এইখিনিতে আগবাঢ়ি গৈছে। আচলতে গৌৰৱ কঢ়িয়াই আনিছে অসম তথা মঙলবাসী। নিশ্চয় আজি জিন্তিক লৈ আমি মঙলদৈ দৰং আৰু অসমে আমি গৌৰৱ কৰিব পাৰোঁ। আচলতে কেতিয়াবা কিছুমান বস্তু হেঙাৰ নহয়,
যদি প্ৰবল মানে ইচ্ছা থাকে, মনৰ হেঁপাহ থাকে, সেইটো উত্তীৰ্ণ হ'ব পাৰে। আৰু জিন্তিমণি তাৰে আজি মানে আমাৰ কাৰণে এটা জ্বলন্ত উদাহৰণ হৈ থিয় দিছে। আৰু জিন্তিমণিৰ এই উত্থানে হয়তো ভাৰতীয় দলক এদিন প্ৰতিনিধিত্ব কৰা যিটো কেপ্টেইন বুলি কওঁ তাৰো সক্ষম হ'ব। খুব খুব এগ্ৰেছিভ টাইপ মনৰ এটা হেৰি আছে, উদ্যম আছে। আৰু অলৰাউণ্ডাৰ প্লেয়াৰ হিচাপে তাই স্থান লাভ কৰিছে। নিশ্চয়, এইটোতো আমাৰ কাৰণে বহুত গৌৰৱৰ কথা আৰু সুখৰ কথা। আৰু অনাগত সময়ত তাই যে ভাৰতীয় দলক প্ৰতিনিধিত্ব কৰিব সেইটো কিন্তু আমি মানে এনেকৈ ক'ব পাৰোঁ এই কথাষাৰ। ধন্যবাদ জনাইছোঁ। আৰু কৈছোঁ যে যি প্ৰথমতে WPLত যি স্থান লাভ কৰাৰ পিছতে ভাল খেল প্ৰদৰ্শন কৰিছিল আৰু অৱশেষত দিয়া দেখিবলৈ পোৱা গ'ল যে ৱমেন ক্ৰিকেট ইণ্ডিয়ান ক্ৰিকেট দলত স্থান লাভ কৰি ইতিমধ্যে ভাৰতৰ মূল দলত স্থান লাভ কৰি তেওঁ খেলিবলৈ সক্ষম।